नमस्कार ए बिहु बतरत आपनालोकर आगले लै आहिसु आरु एटा अहोमिया रेसिपी जुन्तु आमी प्रतितो अहोमिया घर बिहुत खाए बिहु दिना आमी भात नेखाउ दिनत आरो राती जुनखिनि भात खाउ थाकि जुवाखिनि आमी बनाउ पयटा भात पिसर दिना रातिपुवा आमी खाउ पयटा भात तार लगते आरो किसुमान उपादानु जुन्तु व्यवहार करू आरो जदिउ एतु एनेकुवा एटा रेसिपी जो बहुत माइक्रोन्यूट्रियन्ट्स थाके तार उपरिउ আমি অসমীয়া হিচাপে ৰাতিপুৱা বিহুৰ দিনা বিহুৰ পিছৰ দিনা ৰাতিপুৱা আমি পাৰম্পৰিকভাৱে পইতা ভাত তাৰ লগতে কণী হাঁহৰ কণী আৰু আলু খাওঁ আহকচোন দেখোঁ সেই থালখন য'ত আমি পইতা ভাত আৰু আলু কেনেকৈ খাওঁ দেখোঁ তাৰ ঘৰত পুৰাৰ ব্যৱস্থা নাই তেখেতসকলে এটা কাম কৰিব পাৰে এনেকৈ আলুটো লৈ পেলাই এডাল জোঙা এনেকৈ জোঙা খলা এডাল লৈ এনেকৈ ভালকৈ ফুটা কৰি লব পাৰে প্ৰথমতে ভালকৈ আলুকেইটা মই ধুই লৈছোঁ আৰু নেক্সট ফেজ হ'ল এইটো কাম কৰি ল'ব পাৰে তাৰ পিছত এখন পুৰণা কেৰাহী ল'ব আৰু আহকচোন দেখোঁ কেনেকৈ কৰোঁ আলু লৈছোঁ আৰু এনেকৈ ফুটা কৰি লৈছোঁ পুৰণা এখন কেৰাহী লৈছোঁ কেৰাহীখনৰ তলত মই গেছ জ্বলাই দিছোঁ আৰু এনেকৈ গোটেইকেইটা পাঁচটা আলু দি পেলাই মই এতিয়া এই আলুকেইটা পুৰা ভাৱটো আনিম একে সোৱাদে পাব আপোনালোকে এতিয়া এনেকৈ ঢাকি থ'ব আৰু দহ মিনিটমান যেতিয়ালৈকে এইটো ভালকৈ সিজি নাযায় মাজে মাজে খালি লৰাই দিব এনেকৈ আপুনি পুৰাৰ সোৱাদ নুপুৰিও আপুনি আলুত আনিব পাৰে এইধৰণে ফুল ফ্লেমত থ'ব অলপ দেৰি লাগিব দহ পোন্ধৰ মিনিটৰ পিছতহে কিজানি আপোনাৰ আলুকেইটা ভালকৈ পুৰা ভাৱটো আহিব আহক এতিয়া দেখুৱাই দিওঁ আমি কেনেকৈ পইতা ভাত প্ৰস্তুত কৰোঁ পইতা ভাত প্ৰস্তুত কৰিবৰ কাৰণে আগৰ দিনৰে ভাত পানী তিয়াই থ'ব লাগে আৰু পানী অকণমান পানী যিমানখিনি লাগে দি পেলাই যাতে ভালকৈ কভাৰ হৈ যায় তেনেকৈ থৈ হাতেৰে তিনিবাৰ এনেকৈ এক দুই তিনি এইধৰণে থ'ব লাগে এইটো আগৰ দিনৰ পৰাই চলি আহিছে আমি তেনেকৈয়ে প্ৰস্তুত কৰোঁ তাৰ উপৰিও আমাক আৰু কিছুমান উপাদান লাগে যেনেকৈ এই মাত্ৰ যে দেখুৱাইছিলোঁ সেই পুৰি দিয়া আলুখিনি আৰু এইধৰণে পুৰিলে সুন্দৰ পোৰা আলুৰ গোন্ধ পায় আৰু ব্ৰইলাৰৰ পোৰা আলু অনেক পার্থক্য আছে সেইকাৰণে আমি পইতা ভাতৰ লগত পুৰা আলু পিটিকাহে খাওঁ তা এই পুৰা আলুৰ লগত আৰু অন্য কিছুমান উপাদান লাগিব যেনেকৈ তিনিটা হাঁহৰ কণী লৈছোঁ মই ইয়াত আৰু হাঁহৰ কণী মই ফ্ৰাই কৰিম এনেকৈ পিঁয়াজ কাটি লৈছোঁ ডাঙৰ তিনিটা পিঁয়াজ কাটি লৈছোঁ তাৰ উপৰিও লাগিব অলপমান জলকীয়া আপোনাৰ যেনেকৈ যিমান জ্বলা খাই ভাল পায় সিমান জলকীয়া অলপ নিমখ আৰু কাহুদি আৰু খাৰলি কাহুদি আৰু খাৰলি যদিও আমাৰ ঘৰত আগতে প্ৰস্তুত কৰিছিলে এতিয়া মই এইখিনি কিনিয়ে আজিকালি কিনিবলৈ পায় গতিকে মই কিনিয়ে আনিছোঁ আহক এতিয়া দেখুৱাই দিওঁ কেনেকৈ আমি এই গোটেইখিনি বনাওঁ মিঠাতেলখিনি গৰম কৰি পিঁয়াজখিনি দিলোঁ আৰু আমি যেনেকৈ সদায় বনাওঁ তেনেকৈ আমি কণীকেইটা ভালকৈ ভাজি লওঁ খালি অকণমান হালধিও দিছোঁ ইয়াতে আৰু অকণমান নিমখ এতিয়া কণীকেইটা অলপ দেৰি পিছত দি পেলাই ভাজি ল'ম সুন্দৰকৈ আগৰ দিনত বহুত অসমীয়া মানুহে মুৰ্গী কণী নেখাইছিলে আৰু হাঁহৰ কণীয়ে ট্ৰেডিশ্যনেলি খাইছিলে গতিকে আমি পাৰম্পৰিকভাৱে বনাব খুজিছোঁ আৰু আজি হাঁহৰ কণীৰে আমি অকণমান ভালকৈ ভাজি লৈ আমাৰ পইতা ভাতৰ লগত খাম এটা সৰুকৈ জলকীয়াও দি দিছোঁ অকণ অকণ জ্বলা হ'লে নিশ্চয় খাই বহুত ভাল লাগে গতিকে অকণমান ভালকৈ ফ্ৰাই কৰি লৈছোঁ ৰঙচুৱা পিছে মই নকৰোঁ পিঁয়াজখিনি কণী তিনিটা ভালকৈ ফেটি লওঁ আৰু কণীকেইটা মই ইয়াত এতিয়া ঢালি দিম আপুনি দেখিছে নহয় মই ভালকৈ একেবাৰে ৰঙচুৱা কৰা নাই এইখিনি পিঁয়াজখিনি অকণমানে ভাজি লৈছোঁ আৰু এতিয়া ভালকৈ কণীখিনি ভাজি লওঁ কণীখিনি ভাজি থাকোঁতে মই লাহেকৈ বাকলিখিনি উলিয়াই লওঁ গৰম ঠাণ্ডা হৈছেই এতিয়া আৰু ভালকৈ গোটেইকেইটা আলুৰ বাকলি উলিয়াই পেলাই মই পিটিকা কৰি লওঁ ইতিমধ্যে এইখিনি হৈ গৈছে ৰেডি আৰু এতিয়া আমি আমাৰ থালখন ধুনীয়াকৈ সজাই দেখুৱাওঁ আমি কেনেকৈ পইতা ভাত ঘৰত খাওঁ এইধৰণে আমি প্ৰস্তুত কৰোঁ থালখন এইখিনি উপাদানৰ লগত আমি আমাৰ পইতা ভাত খাম পইতা ভাতখিনি খোৱাৰ এটা নিয়ম আছে আমি পৰিৱেশন কৰাৰ আগতে ভাতখিনি অকণমান পিছল পিছল হৈ যায় যিহেতু ফৰ্মেণ্ট হৈছে আমি এনেকৈ ভালকৈ মিক্স কৰি লওঁ হাতেৰে চাফাকৈ হাতখন ধুই ধুনীয়াকৈ এনেকৈ মিক্স কৰি ল'ম আৰু যেতিয়া পৰিৱেশন কৰিম আমি
এটা এনেকুৱা পাত্ৰ লব লাগিব দহ পাত্ৰ আৰু পানীখিনিও খায় তাৰ লগত গতিকে মই এনেকে যিমান লাগে মানুহক যাক পৰিৱেশন কৰিম এনেকে উলিয়াই দিম আৰু লগতে অকণমান পানীও ঢালিম আৰু ই এনেকে পৰিৱেশন কৰিব পুৰা আলুৰ লগত আৰু লগতে এয়া আমাৰ হাঁহৰ কণীৰ ভাজি প্ৰথমতে তেল দিম আৰু অকণমান নিমখ দিম আৰু ভালকৈ মিলাই ল'ম তাৰপিছত গোটেইখিনি লাহে লাহে খাই থাকিম যেনেকৈ প্ৰথমতে মই এইখিনি অকণমান জলকীয়াও ল'ম পিটিকি ল'ম জলকীয়াখিনি আৰু আলু পিটিকি ইয়াতে ভালকৈ মিলাই মিলাই আলু কণী কাহুদি খাৰলি সকলোৰ লগত ভালকৈ খাব পাৰি এইধৰণে পঁইতা ভাত আজি আপোনালোকৰ আগলৈ লৈ আহিলোঁ কেনেকৈ আমি পঁইতা ভাত খাওঁ আশা কৰোঁ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে আৰু মোৰ ভিডিঅ'বোৰ চাই আছে আৰু চেনেলটো আদৰি লোৱাৰ কাৰণে অনেক ধন্যবাদ